নমস্কাৰ, মোৰ অসমীয়া কবিতা বনলতা। হেল্ল' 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 বনলতা, বনলতা, হেল্ল', মাত নিদিয়া কিয়? কিয় বনলতা? মই জানো তুমি মোক চিনি পাইছা, তুমি মোক চিনি পাইছা, মোৰ মাত শুনিছা, শুনি আছা মোৰ মাত। তোমাক মাথো এটি অনুৰোধ বনলতা, তুমি কথা নকলেও হ'ব, মাত্ৰ অনুগ্ৰহ কৰি ৰিচিভাৰটো নমাই নথবা দেই বনলতা। মইতো এইজনী বনলতাক চিনি নেপাওঁ বনলতা। মই চিনি পাওঁ চঞ্চলা নিজৰাজনীক, যাৰ প্ৰতি খোজত বাজে ৰিণিকি ৰিণিকি সুৰ, কজলা মেঘে ঢকা চুলিৰ মাজত ফুটি ওলোৱা উজ্জ্বল পূৰ্ণ জনাকৰ দৰে তোমাৰ মুখমণ্ডল, হাঁহি থকা বুদ্ধিদীপ্ত তোমাৰ মৃগ নয়নজুৰি, তোমাৰ পদুম পাহি ওঠ দুটিৰ মাজত মুকুতা বগা, দাঁতৰ ফাকেৰে বিৰিঙে ৰাতিপুৱা, চঞ্চলা পাহাৰী জুৰিটি কিয় আজি স্তব্ধ পুখুৰী হ'ল বনলতা। হেল্ল' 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 বনলতা, শুনিছানে, শুনিছানে তুমি? নিজৰ জাতিৰ বাবে, জাতিৰ সত্তাৰ বাবে আগবাঢ়ি যোৱা সেই ৰণুৱা ছোৱালীজনী, যাৰ বিহু নৃত্যৰ চেয়ৰ অবিহনে বহাগ নাহে, যাৰ খোজত ৰঞ্জন বিহুথলী, যাৰ হাতত ফুলে বুটা বচা চাদৰ মৰমৰ বিহুৱান, যাৰ আঙুলিৰ পৰশত উজলি উঠে লক্ষ্মী ধান, যাৰ উৰুলিত জ্বলি উঠে দীপ্ত শিখা, ৰাঙলীয়া ভালৈ সূৰ্যে গাই উভতি অহাৰ গান, গীতাৰ বাণীৰে নামঘৰত ভকতে মাতিছে তোমাক বনলতা। বনলতা, শুনা সেই অমোঘ বাণী, যদা যদা হি ধৰ্মস্য গ্লানিৰ্ভৱতি ভাৰত, অভ্যুত্থানম ধৰ্মস্য তদাত্মানং সৃজাম্যহম, পরিত্রাণায় সাধুনাং বিনাশস্য চ দুষ্কৃতাম, ধর্ম সংস্থাপনার্থায় সম্ভাবামি যুগে যুগে। বনলতা, তুমি উঠা, জাগা ৰণহুংকাৰ দিয়া, তুমি বসুন্ধৰা কেতিয়াও অসুচী নোহোৱা বনলতা, জাগা বনলতা। আকাশ বতাহ পাহাৰ ভৈয়াম তোমাক মাতিছে বনলতা। কিয় বাৰু তুমি মুখ লুকাইছা সমাজৰ পৰা? কিয় কিয়? তোমাক এপাত এপাত কৰি বস্ত্ৰ খুলি বিবস্ত্ৰ কৰোঁতে সিহঁতৰ চকুৰ আগত সিহঁতৰ মা বনিৰ মুখবোৰ ভাহি উঠা নাইনে বাৰু বনলতা? তুমি কিয় বাৰু মুখ ঢাকিছা? তুমি কিয় বাৰু মুখ ঢাকিছা? তুমি কিয় বাৰু চিতাত উঠিছা জ্বলিছা অহৰ্নিশি? ওলাই আহা বনলতা, হোৱা দ্ৰৌপদী, হোৱা কনকলতা, সমাজৰ নীলাজ পশুবোৰক উৎখাত কৰা, জ্বলাই দিয়া সিহঁতৰ চিতা, সমাজক নিকা কৰিবলৈ ওলাই আহা বনলতা। হেল্ল' হেল্ল' বনলতা, হেল্ল', শুনিছানে? তুমি ভ্ৰূণ হত্যা কৰা নাই বনলতা, তুমি জন্ম দিয়া নিষ্পাপ অনাগতক তুমি সৃষ্টি কৰিব লাগিব, তুমি ধ্বংস কৰিব লাগিব বনলতা। বিবস্ত্ৰ নিৰ্লজ্জ সমাজক ওলাই আহা বনলতা, ওলাই আহা বীৰাংগনা, ওলাই আহা অনামিকা, ওলাই আহা বনলতা। জ্বলা অভিশপ্ত সমাজৰ চিতা, স্ব অধিকাৰ সাব্যস্ত কৰা, কাঢ়ি লোৱা স্বাধীনতা ন্যায্য অধিকাৰ। তুমি বনলতা হোৱা স্বৰ্ণলতা, অগ্নিশিখা, তুমি বীৰাংগনা কনকলতা, তুমিয়ে বনলতা। তুমি পবিত্ৰ, তুমি নিষ্পাপ বনলতা, তুমি পবিত্ৰ, তুমি নিষ্পাপ বনলতা, তুমি নিষ্পাপ বনলতা। ধন্যবাদ।